নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱী সকল, সকলোকে মৰম আৰু সম্ভাষণ জনাই আজি মোৰ দুপৰীয়া সাজতনো কি কি খাবলৈ লৈছোঁ তাকে অকণমান আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। দেখিয়ে আছে আৰু কি কি ভাজি আছোঁ, নিশ্চয় চিনি পোৱা সকলে চিনি পাইছে। এয়া চাওক, হৈ গ'ল আমলৈ পৰুৱা টোপৰ ভাজি। কিমান সুন্দৰ লাগিছে নহয়নে? আনফালে মোৰ থালিখনত কি কিনো লৈছোঁ দেখুৱাই দিছোঁ। ৰুটি তিনিটা, শুকান ৰুটি, ভেন্দি ভাজি, গাজৰ চাটনি, নেমু, পিঁয়াজ, আপোনাৰ আমলৈ পৰুৱা টোপৰ বাতি এটা, ঢেকীয়া ভাজি আৰু অমিতা চয়াবিনৰ ভাজি, আৰু আপোনাৰ চজিনা পাতৰ মানে গ্ৰেভি আৰু গ্ৰেভিকে বনোৱা অমিতা চব্জিখনৰ কথা ক'লোৱেই। ৰঙালাওৰ লগত দিছোঁ বুট আৰু চয়াবিন, ভাত এক বাতি। প্লিজ কমেণ্ট কৰিব থালিখন কেনেকুৱা লাগিছে। চজিনা পাতৰ উপকাৰিতা মই নেক্সট ভিডিঅ'ত আপোনালোকক দি আছোঁ, আপোনালোকে সম্পূৰ্ণ চাব। এতিয়া বেছি নহয় মানে 2 মিনিটমানহে হ'ব, 2 মিনিটো নহয়, অকণমান কমিবহে আপোনাৰ 1 মিনিট আৰু 56 ছেকেণ্ডৰ ভিডিঅ', এইটো বেছি দীঘলীয়া নহয়। প্লিজ আপোনালোকে চাব, মই হোটেলতে আছোঁ, কথাখিনি অৱশ্যে পাছত কোৱা। খাই থাকোঁতেনো ক'তনো কথা ক'ব পাৰিম নহয়নে? বাৰু খাই থাকোঁতে কথা কোৱা নাই মই, কিন্তু মই লাইফত থাকোঁতে কাবাক কাবাক কৈছিলোঁ মই আজি দুপৰীয়া সাজত কি কি খালোঁ তোমালোকক দেখুৱাই দিম, সেয়েহে দেখুৱাই দিছোঁ। আপোনালোকে কমেণ্ট কৰিব মোৰ থালিখনি কেনেকুৱা লাগিছে, ঢেকীয়া ভাজি, চজিনা ভাজি, অমিতা ভাজি, ৰঙালাও, চয়াবিন, আমলৈ পৰুৱাটো, গাজৰ চাটনি, ভেন্দি ভাজি, চাওক